নমস্কার। পোন প্রথমতে আজি ভিডিওটো আরম্ভ করার আগতেই মই সমগ্র অসমবাসী রাইজক করজোরে বিনম্রতারে নতশিরে মোৰ সেৱা আৰু কৃতজ্ঞতা যাচিছোঁ যে ইমান অগাধ বিশ্বাস আপোনালোকৰ মোৰ প্ৰতি আৰু যিটো ছাপোর্ট আপোনালোকৰ পৰা মই পাইছোঁ আজিৰ তাৰিখত। মোৰ তাত প্ৰায় 2,500-3,000 মেছেজ আহিছে এষাৰ কথাই কৈ আমি আছোঁ। এতিয়া যেনেকৈ সকলোৱে লিখি আছে আমি আছোঁ আছোঁ দাদা, এই ছাপোর্টটোৱে মই আৱেগিক মই দুখত হোৱা নাই, মই সুখত হৈছোঁ যে মোক আপোনালোকে এনেকৈ ভাল পায়। আৰু এই ভালপোৱা পাই থাকিবলৈ মই আজীৱন যেনেকৈ চলিছোঁ তেনেকৈ চলিম, আৰু আপোনালোকৰ চকুত যাতে সদায় সেই স্থান থাকে সেইধৰণে জীয়াম। গতিকে প্ৰথমতে আপোনালোকৰ ওচৰত মোৰ বহুত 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 অশেষ কৃতজ্ঞতা আৰু অশেষ মৰম, আৰু কি ক'ম, মোৰ ভাষা নোহোৱা হৈ গৈছে। ৰঘুপতিৰ কথা আপোনালোকে গম পায়, 4-5 বছৰ লাগিল ছবিখন ৰিলিজ কৰোঁতে, বহুত অসাধ্য সাধন কৰিবলগীয়া হৈছে, বহুত যুঁজ দিবলগীয়া হৈছে আৰম্ভণি দিনাখনৰ পৰা। আৰু এই শেষৰ দিনাও যিদিনাখন আমি প্ৰিমিয়াৰ কৰিবলৈ লৈছোঁ সেইখিনি সময়তো বাধা, কিন্তু মই অলপমানো বিচলিত হোৱা নাই মোৰ পথৰ পৰা। আৰু মই নহওঁ অসমবাসী ৰাইজৰ কাৰণে যিটো জিপাহ ফুল মই আগুৱাইছোঁ শ্ৰী ৰঘুপতি, সেইপাহ আপোনালোকৰ ওচৰলৈ যাবই। দুদিন এদিন দেৰি হ'ব, এটা আইনী প্ৰক্ৰিয়াৰ কাৰণে মহামান্য আদালতৰ এটা ৰায় আমি মানি সন্মান সহকাৰে তাক গ্ৰহণ কৰিছোঁ আৰু সেইবাবে আমি ৰৈ দিছোঁ। আৰু আমাৰ বিশ্বাস আছে মহামান্য আদালতৰ ওচৰত যে আমি ন্যায় পাম। মই কেৱল আপোনালোকক এটা কথাই ক'ব বিচাৰিছোঁ যে আমি শুদ্ধ পথত আছোঁ, মই শুদ্ধ পথত আছিলোঁ আৰু আছোঁ আৰু সদায় থাকিম। এইবিলাক সকলো কথা পাৰ হৈ যাব, অতি শীঘ্ৰে ৰঘুপতি আপোনালোকৰ সন্মুখলৈ আহিব। আইনী মেৰপেচৰ কথা মই বৰ বিশেষ নাজানো, কেৱল এটাই কথা জানো যে আমি শুদ্ধ পথত আছোঁ আৰু চিধা পথত আছোঁ। মোৰ কৰ্মদক্ষতা, মোৰ কৰ্মৰ প্ৰতি স্পৃহা, মোৰ আত্মবিশ্বাস আৰু আপোনালোকৰ মৰম, আপোনালোকৰ বিশ্বাস মোৰ সাহস। আপোনালোক যিধৰণে মোৰ লগত আছে, আজি মই দিনটো ফোনটো অফ কৰি থৈছোঁ অন্য কাৰণে নহয়, মই আইনী প্ৰক্ৰিয়াৰ লগত জড়িত যিসকল অধিবক্তা আছে আমাৰ লগত, অধিবক্তা আছে তেওঁলোকৰ লগত মই কথা পাতি তেওঁলোকৰ লগত দিনটো প্ৰেছৰ লগতো কিবাকিবি কথা পাতিবলগীয়া হ'ল, আৰু মোৰ বিভিন্ন ঘৰৰ মানুহ প্লাছ বিভিন্ন দল সংগঠন তেওঁলোকে মোৰ লগত অনলাইন যোগে তেওঁলোকে জড়িত হৈ লাইভ তেওঁলোকে মোৰ পৰা বহুত কথা শুনিবলৈ চেষ্টা কৰিছে, বুজিবলৈ চেষ্টা কৰিছে। আৰু সঁচাকৈ মই আপোনালোকৰ ওচৰত কৃতজ্ঞ জনাইছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, কাৰণ এই যিটো বিশ্বাস আপোনালোকৰ মোৰ প্ৰতি, এই যিটো সাহস আপোনালোকে মোক দিছে এইখিনি সময়ত, এই 1,500-2,000-2,500 মানুহ মোক ফোন কৰি কেৱল এটাই মেছেজ দিছে যে ৰবিদা আমি আছোঁ আপোনাৰ লগত। এইটো মোৰ কাৰণে সাংঘাতিক সাহস, আপোনালোকৰ মৰম মোৰ লগত থাকক। মই আপোনালোকক কথা দিছোঁ যে মই নিজৰ জেগাত মই দৰ্শন নহওঁ, আৰু এই যিটো সঁহাৰি আপোনালোকে জনাইছে ইয়াৰ কাৰণে আজীৱন মই আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ চলিম। আৰু এই মৰম মোৰ ওপৰত ৰাখক, মই আপোনালোকক কথা দিছোঁ যে মই আপোনালোকক ভাল ছবি দিম আৰু মই ভাল ছবি দিম। অলপ এটা হেৰি আহিছে মাজত, সেইটো মই আৱেগিক মই চিন্তা কৰি কোৱা নাই, কিন্তু যে মোক কোনোবাই বাধা প্ৰদান কৰিছে, বাধা প্ৰদান কৰিলে ঈশ্বৰ আছে, ঈশ্বৰে মোক আগুৱাই দিছে। মই আৱেগিক হৈছোঁ আপোনালোকৰ মৰমটোতহে, আচলতে যে এনেকুৱা এটা মৰম মোৰ প্ৰতি আছে, আৰু এই আশীৰ্বাদ যদি মোৰ ওপৰত থাকে মই এনেকুৱা আৰু বহুত ভাল ভাল কাম দিম আপোনালোকক। আপোনালোকে কেৱল দুদিনমান ধৈৰ্য ধৰক, মহামান্য আদালতৰ ন্যায়ৰ ওপৰত আমাৰ বিশ্বাস আছে, এই প্ৰক্ৰিয়াৰ ওপৰত আমাৰ বিশ্বাস আছে, আমাৰ এই সময়খিনিও পাৰ হৈ যাব আৰু আমি আপোনালোকক ভাল ভাল ছবি উপহাৰ দিম, মই আপোনালোকক কথা দিছোঁ। আপোনালোকে ৰঘুপতি চাওক, মোক জনাওক কেনেকুৱা পালে, ৰঘুপতি আহিব আপোনালোকৰ মাজলৈ। কালি মানে মানুহৰ যি মৰম দেখিছোঁ মই যোৱাকালিৰ পৰা এই এই কথাষাৰ আমাৰ লগত জড়িত হোৱাই, মানুহবিলাকৰ যিটো কনচাৰ্ণ দেখিছোঁ সেই কনচাৰ্ণটোত মই আৱেগিক হৈছোঁ যে মই ইমান ইমান সৌভাগ্যৱান যে এই ধৰণৰ মৰম মই আপোনালোকৰ পৰা পাই থাকোঁ। বৰ বিশেষ দীঘলীয়া নকৰোঁ, আৰু আদালতৰ ওপৰত মোৰ
বিশ্বাস আছে, ন্যায় ব্যৱস্থাৰ ওপৰত মোৰ বিশ্বাস আছে আৰু আপোনালোক মোৰ শক্তি। কিন্তু এটা কথা মই কওঁ, যি প্ৰকাৰে নহওক ৰঘুপতি আপোনালোকৰ মাজলৈ আহিবই, এয়া মোৰ শেষ বাধা আছিল বুলি মই বিশ্বাস কৰিছোঁ। ঈশ্বৰে কিবা এটা ভালভাৱে কৰিছে মোৰ কাৰণে, গতিকে এই শেষ বাধা নেওচি মই আপোনালোকৰ মাজলৈ ছবিগৃহলৈ মই ছবিখন লৈ আহিম আৰু পাৰ্যমানে যিমান দূৰ পাৰোঁ মই প্ৰায় জেগাত মই মেছেজ কৰিম, মই হললৈ গৈ আপোনালোকৰ লগত ছবিখন চোৱাম বুলি প্ৰতিশ্ৰুতি দিছোঁ। গতিকে আপোনালোকৰ মৰম আশীৰ্বাদ থাকক মোৰ আৰু মোৰ গোটেই টীমটোৰ প্ৰতি। আমি শুদ্ধ পথত আছোঁ, সৎ পথত আছোঁ, আমি একো চিন্তা কৰা নাই, আমাৰ আদালতৰ ওপৰত বিশ্বাস আছে আৰু আটাইতকৈ ডাঙৰ বিশ্বাস আপোনালোকৰ ওপৰত যে আপোনালোকে যিটো ছাপৰ্ট মোক দিছে এই ছাপৰ্টটো মই নাভাবোঁ এনেকুৱা ধৰণৰ ছাপৰ্ট অইন কোনোবাই পায়। গতিকে মোৰ ওপৰত এইটো আপোনালোকৰ আশীৰ্বাদ আৰু আপোনালোকে মোৰ সাহস, আপোনালোকে মোৰ চালিকা শক্তি, আপোনালোকে মোৰ ইন্ধন, মোৰ উৰ্জা আপোনালোক। গতিকে এই মৰম ৰাখিব আৰু বিশ্বাস ৰাখক মোৰ ওপৰত, মই সুন্দৰ ছবি দিম আপোনালোকক, সুন্দৰ ছবি দিম, আপোনালোকে সগৌৰৱে অসমীয়া বুলি গৌৰৱ অনুভৱ কৰিব পাৰিব যে আমাৰ অসমীয়া মানুহে এনেকুৱা ছবি তৈয়াৰ কৰিব পাৰে, আমাৰ অসমত এনেকুৱা ছবি নিৰ্মাণ হ'ব পাৰে য'ত বিশ্বৰ দৰবাৰত অসমীয়া ছবি জিলিকি উঠিব। জয় চলচ্চিত্ৰ উদ্যোগ, জয় শ্ৰী ৰঘুপতি আৰু আপোনালোক জনতা জনাৰ্দন, মোৰ আশীৰ্বাদ, আপোনালোকৰ আশীৰ্বাদ মোৰ ওপৰত সদায় যেন থাকে। মই আপোনালোকক বঢ়িয়া ছবি দিম, মই আপোনালোকক কথা দিলোঁ, আপোনালোক অলপো হতাশ নহ'ব, মই অলপো হতাশ হোৱা নাই, মই আৱেগিক হৈছোঁ কেৱল আপোনালোকৰ মৰমৰ কাৰণে, মৰম পালে আৱেগিক হৈ যাওঁ। আগতেও কৈছোঁ মই যে এনেকুৱা বিশ্বাস, এনেকুৱা মৰম থাকিলে আমাক আৰু একো নালাগে পৃথিৱীত, আৰু এইটোৰ কাৰণে আজীৱন কাম কৰি যাম। আপোনালোকে অলপমান ধৈৰ্য ধৰক মোৰ লগত, মই জানো আপোনালোকে বহু আশা কৰি চিনেমা হললৈ গৈছিলে, যিসকলে টিকট ক্ৰয় কৰিছে আপোনালোকে টিকটৰ মূল্য ঘূৰাই পাব, দুদিনমান দেৰি হ'ব পাৰে কিন্তু আপোনালোকে পাব আৰু সেই টিকটৰ মূল্যৰে আপোনালোকে আকৌ এবাৰ টিকেট কাটি ৰঘুপতি চাব। এই অসুবিধা যে আপোনালোকৰ হৈছে তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ আপোনালোকৰ ওচৰত আৰু আশা কৰোঁ আপোনালোকে মৰম দিব ৰঘুপতিক, মই আৰু ভাল ছবি আপোনালোকক দিম। আৰু বিশেষ কথা নকওঁ এতিয়া, এই আপোনালোকৰ এই আশীৰ্বাদ পাবৰ কাৰণে মই আজীৱন কষ্ট কৰিম। ধন্যবাদ। আজি মই প্ৰশ্নৰ উত্তৰ বৰ বিশেষকৈ নিদিওঁ, কেৱল আপোনালোকৰ মৰমবোৰ পঢ়িম অলপ পিছত। আৰু থেংক ইউ, থেংক ইউ ছ' মাছ।